Hello guys, welcome back to another video. বন্ধুসকল আজি ভিডিওৰ মধ্যে আপোনালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছো যিসকলে পলিটেকনিক পঢ়ি আছে পলিটেকনিক সেকেন্ড সেমিষ্টাৰ ফাইনেল এক্সামিনেশ্যন দিব বা ফৰ্থ সেমিষ্টাৰ ফাইনেল এক্সামিনেশ্যন দিব তেওঁলোকৰ এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে অনলাইনত আজি ষ্টেপ বাই ষ্টেপ জনাম কেনেকৈ পেমেণ্ট কৰিব লাগে আৰু কেনেকৈ পেমেণ্ট কৰিলে পেমেণ্টটো সাকসেসফুল হয় ইয়াৰ বাবে প্ৰথমতে আপোনালোকে নিশ্চয়কৈ গুগলত সাৰ্চ কৰিব লাগিব SCTE ঠিক আছে যিকোনো আপোনাৰ ফোন বা কম্পিউটাৰ স্ক্ৰিনৰ গুগলত আপোনালোকে সাৰ্চ কৰিব লাগিব SCTE ঠিক আছে তো আপোনালোকক কৈছো SCTE সাৰ্চ কৰাৰ পিছত অফিচিয়েল ওয়েবসাইট যেটো আছে ষ্টেট কাউন্সিল অফ টেকনিক্যাল এডুকেশ্যন ঠিক আছে সেই ওয়েবসাইটত তোমালোকে ভিজিট কৰিব লাগিব যিসকলে ষ্টুডেন্ট সেকেন্ড সেম আৰু ফৰ্থ সেম তেওঁলোকে ষ্টেট কাউন্সিলিং ফৰ টেকনিক্যাল এডুকেশ্যন এই ওয়েবসাইটত ভিজিট কৰাৰ পিছত ৰেজিষ্ট্ৰেচন কৰিব লাগিব ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত আপোনালোকে প্ৰথমতে ইয়াতে কনফিউজ হ'ব পাৰে এডমিটেড ইন 2018 2019 2021 য'ত লিখা আছে অল ইনষ্টিটিউট এক্সেপ্ট তাতে আপোনালোকে ক্লিক কৰিব লাগিব সেকেন্ড সেমিষ্টাৰ বা ফৰ্থ সেমিষ্টাৰৰ এক্সামিনেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন মানে ফাইনেল এক্সামিনেশ্যন যেটো আমাৰ এণ্ড সেমিষ্টাৰ এক্সামিনেশ্যন কয় তো আমি ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে চাব হৈছে এডমিটেড ইন 2018 19 20 and 21 যেটো আছে সেই তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে লগইন কৰিব লাগিব লগইনৰ সময়ত আপোনালোকে কি কৰিব লাগিব ইয়াতে নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যেটো ফাৰ্স্ট সেমিষ্টাৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিল হেইটো আৰু পাছৱৰ্ডটো নিশ্চয়কৈ আপোনালোকে ফাৰ্স্ট সেমিষ্টাৰত এক্সামিনেশ্যন ফৰ্ম ফিল আপ কৰিছিল সেই পাছৱৰ্ডটো কৰিব যদি আপোনাৰ পাছৱৰ্ডটো মনত নাই ফৰগেট কৰিবলৈ তেনেহলে আপোনাৰ যেটো ইনষ্টিটিউট আছে ইনষ্টিটিউটৰ এক্সাম সেলৰ লগত কন্টাক্ট কৰক এক্সাম সেলৰ টিচাৰ সকলক কক কোৱাৰ পিছত আপোনালোকে ফৰগেট পাছৱৰ্ড কৰি দিব তো এইবিলাক সকলোবৰ ডিটেইলছ দিয়াৰ পিছত আপোনালোকে ডাইৰেক্টলি লগইন কৰিব লাগিব ইয়াতে সাবমিট নামৰ অপচন আছে সাবমিট নামৰ অপচনত ক্লিক কৰিলে অটোমেটিক্যালি লগইন হৈ যাব ঠিক আছে আপোনালোকে চাবছে সাবমিট নামৰ অপচন তো সাবমিট নামৰ অপচনটোত ক্লিক কৰাৰ পিছত অটোমেটিক্যালি আপোনাৰ যেটো হোম পেজ নিজৰ প্ৰফাইল সকলো ধৰণৰ ডিটেইলছ আহি যাব তো ডিটেইলছৰ লগে আপোনালোকে ইয়াতে শো হ'ব যে এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন ৰেগুলাৰ এণ্ড এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন ৰিটেষ্ট যিসকলে ৰেগুলাৰ এক্সামিনেশ্যন মানে বেক নাই তেওঁলোকৰ ৰেগুলাৰ ক্লিক কৰিব লাগিব তাৰ পিছত আৰু এটা কথা আছে বহুতেই কোৱেশ্চন কৰিব পাৰে যিসকলৰ আসলতে এনসি লাগিছে তে এনসি যিসকলৰ লাগিছে এনসি ফিজটো আগতে দিব লাগিব আপোনালোকক কৈছো এনসি যিসকলৰ লাগিছে তেওঁলোকৰ হোম পেজটো কেনেকুৱা আহিব ঠিক এনেকুৱা ধৰণৰ ইউ আৰ মাৰ্কড এজ নন কলেজিয়েট ইন ওয়ান সাবজেক্ট বা থ্রি সাবজেক্ট জিকেটা সাবজেক্ট থাকিব তাতে মেনশন থাকিব আৰু প্লিজ পে দ্য নন কলেজিয়েট ফিজ এট ইনষ্টিটিউট এই ফিজটো কেনেকৈ আগতে দিব লাগিব আপোনালোকক কৈছো ইটো দিয়াৰ পিছতহে আপোনাৰ ৰেগুলাৰ এক্সামিনেশ্যনৰ অপচনটো আহিব নহলে কিন্তু নাহিব আপোনালোকে এনসিৰ ফিজটো কলেজত দিব লাগিব কলেজত এক্সামিনেশ্যন সেলৰ আপোনালোকে কন্টেক্ট কৰিলে সকলো ধৰণৰ ডিটেইলছ দি দিব যে কেনেকৈ কি পেমেন্ট কৰিব লাগিব এনসিৰ ফিজটো কেনেকৈ দিব লাগিব একাউণ্ট নাম্বাৰ যদি থাকে একাউণ্ট নাম্বাৰ দিব বা নিজৰ ইনষ্টিটিউটৰ SBI কালেক্টৰ লিংক অপচনটো দি দিব SBI কালেক্টৰ হয়তো আপোনালোকে পেমেন্ট কৰিব পেমেন্ট কৰাৰ পিছত আপোনাৰ পেমেন্টটো ভেৰিফিকেশ্যন হোৱাৰ পিছতে ইয়াতে অপচন আহিব যে আপোনাৰ ৰেগুলাৰ ৰেড কালাৰৰ এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন ৰেগুলাৰ বুলি অপচন আহিব তো এতিয়া আমাৰ ৰেগুলাৰ ষ্টুডেণ্টৰ সকলৰ কাৰণে আপোনালোকক জনাইছো নেক্সট ষ্টেপ কেনেকৈ কি কৰিব লাগিব আপোনালোকক জনাইছো লগইন হোৱাৰ পিছত হোম পেজটো এনেকুৱা ধৰণৰ শো হ'ব আপোনাৰ প্ৰফাইল বিলাক আৰু আপোনাৰ সকলো ধৰণৰ ডিটেইলছ আপোনাৰ নাম এণ্ড ব্ৰাঞ্চ কি ব্ৰাঞ্চ সকলো ধৰণৰ ডিটেইলছ ইয়াতে চেক কৰিব পাৰিব ডাইৰেক্টলি আপোনালোকে এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে ৰেগুলাৰ কাৰণে ৰেড চিন যেটো লিখা আছে তাতে ক্লিক কৰিব লাগিব এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন ৰেগুলাৰ তাতে ক্লিক কৰিব লাগিব ঠিক আছে তাতে ক্লিক কৰাৰ পিছত আপোনালোকে অপচন এটা আহিব আপোনালোকে সকলো ধৰণৰ ডিটেইলছ ইয়াতে পাব আপোনাৰ ব্ৰাঞ্চ কি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ কি তাৰ পিছত আপোনাৰ ইনষ্টিটিউট নেম তাৰ পিছত আপোনাৰ নামটো কি ৰোল নাম্বাৰ কিমান আপোনাৰ গাৰ্জিয়ান নেম কি কন্টেক্ট নাম্বাৰ সকলো ধৰণৰ ডিটেইলছ ঠিকে আছে না নাই তাৰ পিছত আপোনালোকে জেন্ডাৰটো সিলেক্ট কৰিব লাগিব নিজৰ যেটো জেন্ডাৰ হয় ইয়াতে মই জেন্ডাৰটো সিলেক্ট কৰিছো এটা জেন্ডাৰটো সিলেক্ট কৰাৰ পিছত আপোনালোকে লোকেল গাৰ্জিয়ানটো এটো এনি এজন যিকোনো যদি আপোনাৰ লোকেল গাৰ্জিয়ান থাকে গাৰ্জিয়ানৰ নামটো আৰু নাম্বাৰটো দিব আৰু লোকেল গাৰ্জিয়ানৰ এড্ৰেছটো ইয়াতে দি দিব ঠিক আছে তো ঠিক তলতে অলপ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে চাব পাৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনাৰ গোটেইখিনি সাবজেক্ট সেকেন্ড সেমিষ্টাৰ বা ফৰ্থ সেমিষ্টাৰ যদি ষ্টুডেন্ট হৈ থাকা আপোনালোকে তো ইয়াতে ডিটেইলছবোৰ আছে সকলোবোৰ চেক কৰাৰ পিছত আপোনালোকে ডাইৰেক্টলি সেভ বা কন্টিনিউ অপচন আহিব পাৰে তাতে ক্লিক কৰিব লাগিব আপোনালোকক কৈছো সকলো ধৰণৰ ডিটেইলছ চেক কৰাৰ পিছত নেম যেটো অপচন আছে নেমত আপোনাৰ নিজৰ নামটো লিখি দিব আৰু প্লেসটো যৰ পৰা আপোনালোকে অনলাইন কৰি আছে সেই অনলাইনৰ এড্ৰেছটো দিয়াৰ পিছত কনফাৰ্ম এণ্ড
সাবমিট নামৰ অপশ্যনটোত ক্লিক কৰিব ঠিক আছে সকলো ধৰণৰ ডিটেইলছ দিয়াৰ পিছত আকৌ কনফাৰ্মেশ্যনৰ কাৰণে ওকে অপশ্যনত ক্লিক কৰিব ওকে অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ নেক্সট ষ্টেপত লৈ যাব যিটো পেমেণ্ট ষ্টেপ ঠিক আছে পেমেণ্ট ষ্টেপত আপোনালোকৰ বহুতেই মনোযোগ দিবলগীয়া কথা যে দুটা ষ্টেপ আছে আৰু দুটা ষ্টেপ ভালদৰে নকৰিলে কিন্তু পেমেণ্ট পেণ্ডিং হ'ব আৰু পেমেণ্ট পেণ্ডিং হ'লে কিন্তু আপোনালোকে এক্সাম হলত বহিব নোৱাৰিব বা এক্সাম দিব নোৱাৰিব ইয়াতে দুটা অপশ্যন আছে ইয়াতে আপোনালোকে চাব পাৰিছে প্ৰথমে পে কৰিব লাগিব পে কৰাৰ পিছত আকৌ ভেৰিফিকেশ্যন কৰাৰ কাৰণে সেই পে ৰিচিপ্টটো আৰু ট্ৰানজেকশ্যন নাম্বাৰটো দিব লাগিব কেনেকৈ দিব লাগিব আপোনালোকক সবিশেষ জনাম তো পে'মেণ্ট কৰাৰ কাৰণে প্ৰথমতে আপোনালোকক জনাইছোঁ 500 টকা লাগিব আৰু পে'মেণ্ট কৰাৰ কাৰণে পে নাও অপশ্যনটোত প্ৰথমতে ক্লিক কৰিব লাগিব ঠিক আছে পে নাও অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ট্ৰেনজেকশ্যন আইডি পে'মেণ্ট কৰাৰ পিছত ট্ৰেনজেকশ্যন আইডি পাব সেইটো আৰু ট্ৰেনজেকশ্যন ৰিচিপ্টটো ইয়াতে আপলোড কৰিব লাগিব ঠিক আছে নেক্সট ষ্টেপ এইটো আপলোড কৰাৰ পিছত আপোনালোকে পেমেণ্ট সাকসেসফুল হ'ব আৰু ৰেজিষ্ট্ৰেশ্যন কনফাৰ্ম হৈ যাব তো প্ৰথমতে এক নম্বৰ কাম পে নাওত ক্লিক কৰিছোঁ পে নাওত ক্লিক কৰাৰ পিছত আপোনালোকে ডাইৰেক্টলি পেমেণ্টৰ অপশ্যনত আহি গুচি যাব যিটো SBI কালেক্ট হয় SBI কালেক্টত গুচি যোৱাৰ পিছত আপোনালোকে ইয়াতে অপশ্যন পাব ইয়াতে প্ৰথমতে আই হেভ ৰিড এইটোত ক্লিক কৰিব লাগিব তাৰপিছত প্ৰচিডত ক্লিক কৰাৰ পিছত আপোনালোকৰ নেক্সট পেজটোত লৈ যাব ঠিক আছে নেক্সট পেজটোত আপোনালোকৰ সকলো ধৰণৰ ডিটেইলছ দিব লাগিব ইয়াতে সিলেক্ট পেমেণ্ট কেটেগৰী যিটো আছে তাতে আপোনালোকে ৰেগুলাৰ এক্সামিনেশ্যন ফিজ যিটো অপশ্যন আছে তাতে ক্লিক কৰিব লাগিব ঠিক আছে ৰেগুলাৰ এক্সামিনেশ্যন ফিজ বুলি অপশ্যন আহিব ইয়াতে বহুতো ধৰণৰ অপশ্যন আছে ITI কিবা কিবি সকলো ধৰণৰ থাকিব পাৰে কিন্তু আপোনালোকে ৰেগুলাৰ এক্সামিনেশ্যন ফিজ যিটো অপশ্যন আহিব আপোনালোকক বাৰে বাৰে কৈছোঁ ৰেগুলাৰ এক্সামিনেশ্যন ফিজ যদি আপোনাৰ ৰেগুলাৰ এক্সামিনেশ্যন ফিজ মানে ৰেগুলাৰ এক্সাম থাকে ইয়াত আপোনালোকে চাব পাৰিছে তাতে ক্লিক কৰাৰ লগে লগে অট'মেটিক এই পেজত আহিব ইয়াতে ভালদৰে লিখা আছে ৰেগুলাৰ এক্সামিনেশ্যন ফিজ তাৰপিছত নেক্সট পেজত আকৌ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইয়াতে লিখিব লাগিব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যিটো ফাৰ্ষ্ট চেমত আছিলে সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটোৱে আপোনাৰ 6 বছৰেই থাকিব কিন্তু আপুনি আকৌ ইয়াতে এণ্টাৰ কৰিব লাগিব ৰোল নাম্বাৰ এণ্টাৰ কৰিব লাগিব ষ্টুডেণ্ট নেম মানে আপুনি যদি ছেকেণ্ড চেমৰ ষ্টুডেণ্ট বা ফ'ৰ্থ চেমৰ ষ্টুডেণ্ট হৈ থাকে আপোনাৰ নামটো আৰু গাৰ্জিয়ান নেম এণ্ড নেম অফ দ্য পলিটেকনিক তোমাৰ পলিটেকনিকৰ নামটো আৰু ব্ৰাঞ্চ কোনটো ব্ৰাঞ্চৰ পৰা তুমি বিলং কৰি আছা আৰু সেমিষ্টাৰটো তুমি নিজৰ সেমিষ্টাৰটো দিবা যেটো কাৰেন্ট সেমিষ্টাৰ আৰু ইয়াতে ৰিমাৰ্কত কি লিখিম বহুতে যদি কয় ৰিমাৰ্কত একো নিলিখিলেও কোনো কথা নাই আপুনি নিজে লিখিব পাৰে বা পেড বাই সেলফ এনেকৈ লিখিব পাৰে নেক্সট ষ্টেপটো বহুত প্ৰয়োজন হয় এই ষ্টেপটোত আপোনালোকে নিজৰ ডিটেইলছ দিব নালাগে যাৰ একাউণ্টৰ পৰা আপুনি পেমেণ্ট কৰিব বা যদি নিজৰ একাউণ্টৰ পৰা কৰে তেনেহ'লে নিজৰ ডিটেইলছ দিব আৰু যদি বেলেগৰ একাউণ্টৰ পৰা কৰে সেইজন ব্যক্তিৰ ডিটেইলছবোৰ দি তলত যিটো কোড আছে আপোনালোকে স্ক্ৰীনত দেখা মতে এণ্টাৰ কৰি সাবমিট নামৰ অপশ্যনটোত ক্লিক কৰিব ঠিক আছে সাবমিট নামৰ অপশ্যনটোত ক্লিক কৰাৰ পিছত কেনেকুৱা কি আহে আপোনালোকক জনাইছোঁ এনেকৈ ধৰণৰ ডিটেইলছবোৰ আগতে দিয়াৰ পিছত সকলো ধৰণৰ ডিটেইলছ আকৌ চেক কৰিব ঠিক আছে চেক কৰাৰ পিছতে আপোনালোকে সাবমিট মাৰিব ইয়াতে কোড নাম্বাৰ যিটো আছে কোড এণ্টাৰ দ্য টেক্সট as shown in the image যিটো আছে তাই হেতু বহাৰ পিছত সাবমিট মাৰিব ঠিক আছে সাবমিট নামৰ পিছত আপোনালোকৰ কি অপশ্যন আহে দেখুৱাইছো আপোনালোকক নেক্সট ষ্টেপ এনেকুৱা হ'ব আকৌ ভেৰিফিকেশ্যন কৰিবলৈ দিব আপোনাৰ সকলো যদি ঠিক আছে আপোনাৰ যদি কিবা মিষ্টেক থাকে তথাপিও আপোনালোকে কেনসেল মাৰিব পাৰে আৰু যদি মিষ্টেক নাথাকে তেনেহ'লে কনফাৰ্ম মাৰিব কনফাৰ্ম মাৰাৰ পিছত নেক্সট ষ্টেপত যাব আপোনাৰ পেমেণ্ট থ্ৰু যিটো কেনেকৈ পেমেণ্ট কৰিব লাগিব ইয়াতে বহুতো ধৰণৰ অপশ্যন আছে আপোনালোকে একাউণ্টৰ পৰা কৰিব পাৰে বা নেট বেংকিং ইণ্টাৰনেট বেংকিঙত কৰিব পাৰে কিন্তু এইবিলাকত নকৰিব এইবিলাকত বহুত চাৰ্জ হয় চাৰ্জ যদি দিব মন নাই তেনেহ'লে আপোনালোকে ডাইৰেক্টলি এইবিলাক কৰিব যিটো ৰুপে ডেবিট কাৰ্ড লিখা আছে ৰুপে ডেবিট কাৰ্ডত বেংক চাৰ্জ লিখা আছে 0.0 কিন্তু এটা কথা আছে এইটো আপোনালোকৰ ৰাতি 11টাৰ পৰা 12টাৰ পৰা 11টালৈকে কিন্তু অফ থাকিব তো ইয়াতে ক্ৰেডিট কাৰ্ডছবিলাকো বেলেগ এইবিলাক চাৰ্জ লাগিব ঠিক আছে বাকি আপোনালোকে কিন্তু ইউপিআইৰেও কৰিব পাৰি ইউপিআই আইডি যদি থাকে বা গুগল পে ফোন পে যিকোনো পেটিএম যদি আছে তেনেহ'লে পেটিএমেৰো আপোনালোকে ডাইৰেক্টলি কৰিব পাৰিব তো মই ডাইৰেক্টলি ৰুপে ডেবিট কাৰ্ডেৰে কৰিম তো ডেবিট কাৰ্ড অপশ্যনটোত ক্লিক কৰিছোঁ ঠিক আছে ডেবিট কাৰ্ড অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকে চাব এনেকুৱা ধৰণৰ ডিটেইলছবোৰ দি দিব লাগিব ৰুপে ডেবিট অপশ্যনটোত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ আপোনালোকে ডিটেইলছ দিব লাগিব ইয়াতে ভালদৰে লিখা আছে আপোনাৰ কাৰ্ড নাম্বাৰটো দিব লাগিব ইয়াতে তো সকলো ধৰণৰ আগতে ইয়াতে মনত ৰাখিব যে ট্ৰেক আইডি মানে আপোনাৰ DUJ51 যিটো আমাৰ ট্ৰেক আইডি আছে সেই আপোনাৰ আইডিবিলাক মনত ৰাখিব সেইটো আপোনাৰ ট্ৰেনজেকশ্যন আইডি হ'ব আৰু কাৰ্ড নাম্বাৰটো এণ্টাৰ কৰিব লাগিব এক্সপায়াৰ ডেটটো এণ্টাৰ কৰিব লাগিব যদি আপুনি কাৰ্ডেৰে পে'মেণ্ট কৰিছে কাৰ্ড হোল্ডাৰ নেম CVV নাম্বাৰ এণ্ড টাইপ অফ দ্য কেৰেক্টাৰ্ছ যিবিলাক শ্ব' হ'ব সেইখিনি সকলো
ডিটেইলছ দিয়াৰ পিছত পে নামৰ অপশ্যনটোত ক্লিক কৰিব মই সকলো ধৰণৰ ডিটেইলছ দিয়াৰ পিছত আপোনালোকক দেখুৱাইছোঁ পে নামৰ অপশ্যনটোত ক্লিক কৰি পে নামৰ অপশ্যনটোত ক্লিক কৰাৰ পিছত নেক্সট ষ্টেপ আহিব OTP ভেৰিফিকেশ্যন যদি আপোনাৰ বেংক একাউণ্টেৰে কৰি আছে সকলো ধৰণৰ ডিটেইলছ অহাৰ পিছত OTP টো আহি যাব OTP টো ইয়াতে এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰাৰ পিছত ইয়াতে ভেৰিফিকেশ্যন হোৱাৰ পিছত পেমেণ্ট হ'ব পেমেণ্ট হোৱাৰ পিছত আকৌ কি কৰিব লাগিব আপোনালোকক জনাইছোঁ পেমেণ্ট কৰাৰ পিছত ৰিচিপ্টটো ক'ত ছাবমিট কৰিব লাগিব ৰিচিপ্টটো ছাবমিট কৰিলেহে আপোনাৰ আচলতে ভেৰিফিকেশ্যন ছাকচেছফুল হ'ব বা ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হ'ব তো ইয়াতে OTP টো দিয়াৰ পিছত অকণমান সময় ল'ব তাৰপিছত এটা ৰিচিপ্ট আহিব এই ৰিচিপ্টটো আপোনালোকে পাৰিলে স্ক্ৰীনশ্বট মাৰিব আৰু তলত অপশ্যনে পাব ডাউনলোডৰ যদি ডাউনলোড কৰিব নোৱাৰে স্ক্ৰীনশ্বটটো মাৰিব এইটো কিন্তু আপলোড কৰিব লাগিব আপোনালোকক অলপ পিছত কৈছোঁ ক'ত আপলোড দিব লাগিব এইটো এতিয়াই আপোনালোকে এইটো স্ক্ৰীনশ্বট মাৰি ল'ব ইয়াতে ৰেফাৰেঞ্চ নাম্বাৰটো মনত ৰাখিব এইটো কিন্তু অলপ পিছত প্ৰয়োজন হ'ব DU যিটো ৰেফাৰেঞ্চ নাম্বাৰ পাইছিলে এই ৰেফাৰেঞ্চ নাম্বাৰটো SBI কালেক্ট ৰেফাৰেঞ্চ নাম্বাৰ সেইটো আপোনালোকে মনত ৰাখিব মনত ৰখাৰ পিছত নেক্সট ষ্টেপত ক'ত ছাবমিট কৰিব লাগিব জনাইছোঁ ইয়াৰ পিছত আপোনালোকে ডাইৰেক্টলি আকৌ নতুনকৈ অফিচিয়েল ৱেবছাইটত যাব লাগিব যোৱাৰ পিছত আকৌ লগইন কৰিব লাগিব ঠিক আছে যেনেকৈ প্ৰথমে আপোনালোকে লগইন কৰিছিলে ঠিক তেনেকৈ লগইন কৰিবলৈ ল'ব আপোনাৰ আইডিটো লগইন কৰাৰ পিছত ডাইৰেক্টলি আপোনাৰ এনেকৈ কৈছে আপোনালোকে লগইন কৰি ল'ব ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি সকলো ধৰণৰ ডিটেইলছ দিয়াৰ পিছত লগইন কৰি ল'ব লগইন কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব আকৌ এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন তাতে ক্লিক কৰিব লাগিব কিন্তু ইয়াৰ পিছত আপোনালোকে কিন্তু চাব আহিছে ইয়াতে ভালদৰে লিখা আছে এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব কিন্তু এটা বস্তু আপোনালোকক দেখুৱাইছোঁ ৰেগুলাৰ এক্সামিনেশ্যন ফিজ যিটো পেণ্ডিং দেখুৱাই আছে কাৰণ আপোনাৰ কিন্তু স্ক্ৰীনশ্বটটো দিয়া হোৱা নাই আপুনি পে'মেণ্ট ৰিচিপ্টটো ছাবমিট কৰা হোৱা নাই সেইটো এতিয়া আপোনালোকক দিম দিয়াৰ পিছতো যদি পেণ্ডিং অপশ্যন আহে তেনেহ'লে 10 দিনৰ ভিতৰত ভেৰিফিকেশ্যন হোৱাৰ পিছত আপোনালোকৰ সেইটো পেণ্ডিং ছাকচেছফুল হৈ যাব পেমেণ্ট ছাকচেছফুল হয় এতিয়া আপোনালোকে ডাইৰেক্টলি লগইন কৰিব এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন তাতে ক্লিক কৰাৰ পিছত ইয়াতে ভালদৰে লিখা আছে পেমেণ্ট পেণ্ডিং লিখা আছে ঠিক আছে তো পেমেণ্টটো পেণ্ডিং মানে আপোনাৰ ৰিচিপ্টটো আপলোড কৰা হোৱা নাই কিন্তু পেমেণ্ট কৰা হৈছে ঠিক আছে তো এতিয়া আপোনালোকে ডাইৰেক্টলি ট্ৰেনজেকশ্যন ID যিটো আছে ট্ৰেনজেকশ্যন IDত আপোনাৰ ট্ৰেনজেকশ্যন ID ছাবমিট কৰিব লাগিব যিহেতু আমাৰ পেমেণ্টটো কৰা হৈছে নেক্সট ষ্টেপ হ'ল আমাৰ এই যিটো ৰাইট ছাইডত ট্ৰেনজেকশ্যন ID ডিটেইলছ আৰু চুজ ৰিচিপ্ট মানে আপোনাৰ যিটো স্ক্ৰীনশ্বট মাৰিব গৈছে সেইটো আপলোড দিয়াৰ পিছত আপলোড নামৰ অপশ্যনটোত ক্লিক কৰিব সকলো ধৰণৰ ডিটেইলছ দিছোঁ আপোনাৰ চাব হৈছে ট্ৰেনজেকশ্যন IDটোও দিছোঁ তাৰপিছত ডাইৰেক্টলি আৰ ইউ চিয়'ৰ কনফাৰ্মেশ্যনৰ কাৰণে অ'কে মাৰিব অ'কে মৰাৰ পিছত অলপমান পিছতে আপলোড হোৱাৰ পিছত আপোনাৰ ছাকচেছফুল হৈ যাব তাৰপিছত আপোনালোকে যদি লগইন কৰি চাই 10 দিনৰ ভিতৰত আপোনাৰ পে'মেণ্টটো বেংকৰ ফালৰ পৰা ভেৰিফিকেশ্যন হ'ব তাৰপিছত হৈ যাব আপলোড নামৰ অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ ফাইনেল ছাবমিশ্যনৰ যিটো ৰিচিপ্ট যে আপুনি আপোনাৰ এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কিমান সকলো ধৰণৰ ডিটেইলছ ইয়াতে শ্ব' হ'ব এইটো আপোনালোকে ডাউনলোড কৰি ল'ব তলত আপোনালোকে প্ৰিণ্ট নামৰ অপশ্যন পাব ঠিক আছে এইটো PDF আকাৰে আপোনালোকে ডাউনলোড কৰিবলগীয়া প্ৰিণ্ট ভিউ যদি ক্লিক কৰে ডাইৰেক্টলি আপোনাৰ ডাউনলোড অপশ্যন হৈ যাব তো ডাউনলোড হোৱাৰ পিছত আকৌ তলত এটা অপশ্যন আছে ক্লিক হিয়াৰ টু প্ৰিণ্ট ইয়াতে ক্লিক কৰিলে আপোনাৰ ডাইৰেক্টলি ফোনত যদি কৰি আছে তেনেহ'লে ছেভ নম্বৰ অপশ্যনটোত ক্লিক কৰিব ছেভ নম্বৰ অপশ্যনটোত ক্লিক কৰাৰ পিছত ফল্ডাৰ এটাত চিলেক্ট কৰি আকৌ ছেভ নম্বৰ অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত PDF আকাৰে আপোনাৰ যিটো এডমিশ্যন ৰেজিষ্ট্ৰেশ্যন আচলতে এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন যিটো সেইটো PDFটো আপোনালোকৰ ডাউনলোড কৰিব পাৰিব তো আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ সকলো ধৰণৰ ডিটেইলছ ৰেজিষ্ট্ৰেশ্যন সম্পৰ্কে তো থেংক ইউ ছ' মাছ